ৰাজ্যৰ লাখ লাখ পৰীক্ষাৰ্থীৰ বাবে এক আশাব্যঞ্জক খবৰ। কোভিড পৰিস্থিতি উন্নত হলে এইবাৰ ৰাজ্যত অনুষ্ঠিত হ'ব মেট্ৰিক পৰীক্ষা। অৱশ্যে মেট্ৰিক পৰীক্ষা অনুষ্ঠিত ভাৱে এইবাৰ থাকিব কেতবোৰ বহু নতুন নিৰ্দেশনা। মেট্ৰিক পৰীক্ষা কৰাৰ কাৰণে আমি সেবাৰ ফালৰ পৰা সম্পূৰ্ণ সাজু হৈ আছো। কোভিড প্ৰটকল চলিবলৈ যিখিনি প্ৰয়োজন আছে সেইবিলাকো আমাৰ চেণ্টাৰসমূহে প্ৰস্তুত কৰি ৰাখিছে। কিন্তু পৰীক্ষা পাতাৰ কাৰণে যিটো হ'ব লাগে, কোভিড পৰিস্থিতি উন্নত হোৱাৰ পিছতহে আমি এই বিষয়ে সিদ্ধান্ত ল'ম। পৰিস্থিতি উন্নত হোৱাৰ পিছত আমি পৰীক্ষা কেনেদৰে পাতিব লাগে, কেনেকৈ পাতিলে ভাল হ'ব, ছাত্ৰ ছাত্ৰী উপকৃত হ'ব, সেই বিষয়ে গোটেইখিনি আমি চৰ্চা চলাই আছোঁ। সংশ্লিষ্ট কৰ্তৃপক্ষসকলৰ লগত আমাৰ আলোচনাও চলি আছে। সকলোৱে যেনেকৈ দিহা পৰামৰ্শ দিব সেইমতে আমি পৰীক্ষা অনুষ্ঠিত কৰাৰ বাবে আমি পদক্ষেপ ল'ম। ছাত্ৰ ছাত্ৰীসকলৰ বাবে এটাই মোৰ বিনম্ৰ অনুৰোধ যে তেখেতসকলে চিন্তিত হ'ব নালাগে। প্ৰটকল বিধি মানি আমি পৰীক্ষা পাতিম। আৰু দ্বিতীয়তে উন্নতি যিটো কোভিডৰ যিটো পৰিস্থিতি আছে তাৰ উন্নত হ'বও লাগিব। তৃতীয়তে আমি যেতিয়াই পৰীক্ষা পাতিম তাৰ 15 দিন আগতে আমি জনাম তাৰিখটো যে ইমান তাৰিখৰ পৰা পৰীক্ষা হ'ব। গতিকে তেখেতসকলৰ বিশেষ এটা অসুবিধা যাতে নহয়, গোটেইখিনি ৰাখি আৰু ছাত্ৰ ছাত্ৰীসকল ভালকৈ ভৱিষ্যত জীৱনটো যাতে ভালকৈ যায় সেই বস্তুবিলাক ৰাখি উপকৃত হোৱাকৈহে আমি পৰীক্ষা পাতিম। ফলাফল কেতিয়া প্ৰকাশ কৰিব পৰীক্ষা? আমাৰ যেতিয়া যিটো ছিষ্টেম আছে সেই ছিষ্টেমতে পৰীক্ষা শেষ হোৱাৰ দিনৰ পৰা অতি কমেও 20 বা 25 দিন আমাক লাগিব পৰীক্ষা ফলাফল দিওঁতে। গতিকে গোটেই বস্তু নিৰ্ভৰ কৰিব পৰীক্ষা কেতিয়া ষ্টাৰ্ট হয়, কেতিয়া শেষ হয়, আৰু তাৰ ধৰি লৈছোঁ যেতিয়া শেষ হ'ব তাৰ 25 দিন ভিতৰত আমি পৰীক্ষাৰ ৰিজাল্ট দিব পাৰিম। ইতিমধ্যে এটা প্ৰসংগ শিক্ষামন্ত্ৰী ডাঙৰীয়া এটা উত্থাপন কৰিছে যে এইবাৰ 3খনকৈ প্ৰশ্নপত্ৰত ৰেহাই দিয়া হ'ব পাৰে, এনেকুৱা এটা আলোচনা কৰিছে। আলোচনা বহুত ধৰণৰ হৈছে আৰু মই ইতিমধ্যে ক'লোৱে যে আমি সকলো সংশ্লিষ্ট কৰ্তৃপক্ষৰ লগত আলোচনা কৰি আছোঁ কেনেধৰণে পৰীক্ষা পাতিব লাগে। আজিও এতিয়া মানে আমাৰ এটা মিনিষ্ট্ৰী অফ মানে এডুকেশ্যন ডিপাৰ্টমেণ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া গোটেই ষ্টেটৰ VC হৈছে। প্ৰত্যেকজন শিক্ষামন্ত্ৰীৰ পৰা তেওঁলোকে উপদেশ বিচাৰিছে আৰু তাৰ ভিত্তিত যিটো ওলাই আহে সেই আলোচনাৰ ভিত্তিত যিটো ওলাই আহে যেনেধৰণে ওলাই আহে সেইধৰণে পৰীক্ষা হ'ব। আৰু স্যাৰ কিবা নটিফিকেশ্যনৰ কথা কোৱা হৈছে, কেতিয়া মানে প্ৰকাশ কৰা হ'ব পৰীক্ষা অনুষ্ঠিত কৰা হয়? মই ক'লোৱে যে নটিফিকেশ্যন তেতিয়াই ওলাব যেতিয়া কোভিড পৰিস্থিতিৰ উন্নত হ'ব। আমাৰ স্বাস্থ্য মন্ত্ৰালয়, আমাৰ অসম চৰকাৰৰ, আমাৰ স্বাস্থ্য বিভাগ, মাননীয় শিক্ষামন্ত্ৰী, মাননীয় মুখ্যমন্ত্ৰী সকলোৰ লগত আলোচনা কৰি আমি পৰীক্ষাৰ ডেট যেতিয়া আমি ফাইনেল কৰিম তেতিয়াহে নটিফিকেশ্যন ওলাব। এতিয়া কোনো নটিফিকেশ্যন ওলোৱাৰ এতিয়া কোনো কথা ওলোৱা নাই। যদি আমি চাওঁ সোধোঁ তেতিয়াহ'লে জুনৰ 5 তাৰিখমানৰ পৰা হোৱাৰ সম্ভাৱনা আছে। মই আপোনাক সেই বিষয়ে একো উত্তৰ নিদিওঁ যেতিয়ালৈকে কোভিড পৰিস্থিতি উন্নত নহয় আৰু ৰাজ্যৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়, শিক্ষামন্ত্ৰী মহোদয় আৰু বিশেষকৈ স্বাস্থ্য বিভাগে যেতিয়ালৈকে আমাক নকয় যে পৰীক্ষা পাতিব পৰা অৱস্থা হৈছে তেতিয়ালৈকে মই কোনো তাৰিখ দিয়াটো সম্ভৱপৰ নহয়। আমাৰ সম্পূৰ্ণৰূপে ভাবোঁ উত্তৰ বহী প্ৰেৰণ কৰা হৈছে, কুৱেশ্যন পেপাৰবিলাক আমাৰ হাতত আছে, ছিষ্টেম আমি একেবাৰে ঠিক কৰি থৈছোঁ। এই বছৰ আমাৰ এনেই 987খন চেণ্টাৰ আছিলে, কিন্তু কোভিডৰ কাৰণে আমি প্ৰায় 250টা চেণ্টাৰ বঢ়াই ৰাখিছোঁ যাতে ছাত্ৰ ছাত্ৰীসকলে কোভিড প্ৰটকল মানি আমি পৰীক্ষা পাতিব পাৰোঁ। মানে কোভিড প্ৰটকল মতে যিমান ডিষ্টেঞ্চ এজন ছাত্ৰৰ মাজত আন এটা ছাত্ৰৰ থাকিব লাগে সেইখিনি বজাই ৰাখি চিটিং এৰেঞ্জমেণ্ট হ'ব। মানে Z+ বা S এনেকুৱা এইটো স্কুলে নিৰ্ধাৰণ কৰিব। জেনেৰেলি আমি Z হিচাপে বা S হিচাপে কৈছোঁ, কিন্তু যদি স্কুলত বেছি জেগা থাকে তেতিয়াহ'লে তেওঁলোকে বেলেগ ধৰণে কৰিব। এতিয়া নতুন নিয়ম এটাই যে নতুন নিয়মটো কিছু বদল কৰিবই লাগিব কোভিডৰ কাৰণে, গতিকে সেইখিনি এতিয়া একো নিৰ্ধাৰণ কৰা হোৱা নাই। যেতিয়া আমি অসম চৰকাৰৰ ফালৰ পৰা আমি এটা নিৰ্দেশনা পাম যে আপোনালোকে পৰীক্ষা পাতিব পাৰে তেতিয়াহে সেইবিলাক আমি আলোচনা কৰিম।